হেরস্তো মই আছো নগাঁওত আৰু মোৰ হাতত যি দেখিছে এইটো এটা ঘৰ আৰু ইমান ধুনীয়া ঘৰটো বনাইছে ইয়া দীপজ্যোতিয়ে য'ত ময়ো বহি আছো এইফালে চাওক মই পুৰা লুঙি চুঙি পিন্ধি বহি আছো এইটো পুৰা কাগজৰ ন কাগজৰ সম্পূৰ্ণ কাগজৰ এখেতে চাকৰিও কৰে কিন্তু অফ টাইমত এনেকুৱাকৈ বনায় আৰু মোৰ কাৰণে এইটো ইমান ধুনীয়া লাগিল মানে গাড়ী দিছে তাৰপিছত মই বহি আছো কি নাই মানে এটা চকুর কালার বেলেগ এটা চকুর বেলেগ মানে মাল্টি কালার মেকুরি বগা মেকুরি ভাল লাগে কলা কেইটাই অলপ অলপ ভয় লাগে কিন্তু খতরনাকটো দুটা খতরনাক না ই কামুরিলো সেম ও ভাই ও রও কি করা এনেকুৱা লাগিছে কি বার্থডে যে কেক থাকে কেক লৈ যাই আছো ঠিক আছে আৰু মোৰ বার্থডে যাব 6 তাৰিখে বগা আইছো দক হয় হয় বহুত বহুত ধন্যবাদ দে এই ঘৰটো হলাই থাকি যাব আমাৰ তাত হয় তো বহুত বহুত ধন্যবাদ যে চাকরি করার পিছতো অফ টাইম উলিয়াই এনেকুৱা ঘর বনাইছে মোক দিছে ধুনিয়াকে এতিয়া নলবাৰীত লগ পাম অ অ তো এতিয়া আমি মানে কি হৈছে আজি শঙ্কৰ সংঘ কিবা লটাৰী পাতিছে বহুত মানে আহিব ইউটিউবাৰ মাতিছে তাকে যাম আৰু এটা ঘর ললো ৰবা ঘর নহয় হা এইটো মানে সৰু ঘর ইহঁতে ভাবিছে ডাঙৰ ঘর ললো নগাঁৱত মন এতিয়া আজি মানে ইয়াত বহুত ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ ইউটিউবাৰ আহিছে চক্ৰপাণী বৰা সদক কক ভাস্কৰ দা কক ৰিপুণ কক নীলোৎপল চলিয়া কক বহুত আহিছে তাতে গৈ আছো য'ত জন্ম হৈছিল শংকৰ সংঘৰ সেই গাঁওখনত এই অলপ আগত আছে মানে কি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ জন্মতে হৈছিল হয় হয় শংকৰদেৱ সংঘৰ জন্মস্থান বুলি কয় আৰু ইয়াতে আচ্ছা আচ্ছা প্ৰথম পুৰস্কাৰ বাছ আছে বাছ দুখন দিছে শংকৰ সংঘই এইখন 30 নম্বৰ পুৰস্কাৰো বাছ প্ৰথম পুৰস্কাৰো বাছ তো পুৰা ঢোল খোল বজাই আজি উপহাৰ কুপন মুকলি হল মানে আৰু সেইকাৰণে আমাক সকলোৱে মাতিছে আহিলো এইফালে বাইক আছে এখন দুখন তিনিখন চাৰিখন পাঁচখন ছয়খন সাতখন আঠখন নখন দহখন এঘাৰখন দহখন মান বাইক আছে আৰু সেইফালে এই কাৰ মাখান থৈ দিয়া আছে ধুনীয়াকে 1 2 3 4 5 6 7 8 9 এটা কথা আমি এখন খেলা পাতিম বুলি ভাবি আছো মানে ফাৰ্ষ্ট পুৰস্কাৰ দিম আমি যেহেতু ট্ৰেভেলৰ মানুহ ফাৰ্ষ্ট পুৰস্কাৰ থাইলেণ্ড ট্ৰিপ ছেকেণ্ড পুৰস্কাৰ গোৱা ট্ৰিপ থাৰ্ড পুৰস্কাৰ পাতি দিব পাৰি খেলাখন আৰু ইয়াত থাৰো দিছে থাৰ্ড পুৰস্কাৰ মাই এক্স স্কৰপিঅ' আছে ছেকেণ্ড পুৰস্কাৰ অ' ফাৰ্ষ্ট পুৰস্কাৰ বাছ ছেকেণ্ড স্কৰপিঅ' থাৰ্ড থাৰ আৰু ফ'ৰ্থ চাগে কেইখন আছে 5 ছুইফ্ট ডিজায়াৰ তাৰপিছত এখন এল্টো বাকী যোনে যোনে এল্টো কিনিম বুলি ভাবি আছে এই কালাৰটো ভাল লাগিছে কিন্তু এল্টো বা গল্ডেন কালাৰ এটা হাই হাই তইতো এল্টো ল'বি এইটো কালাৰ ভাই মজা লাগিছে কিবা গল্ডেন আৰু একদম ৰিচ কালাৰ মানে একদম ৰিচ কালাৰ আৰে বোলে ছুইফ্ট ডিজায়াৰ আছে এখন কি ইনোভা নাকি এখন আৰ্টিকা আছে পুৰস্কাৰ এল্টো আছে তো ভাল লাগিল ইয়াত আহি এয়া খেলাৰ আছে সভাপতি আৰু এয়া ছেক্ৰেটাৰী আৰু এখেতসকলে কৈছে যে এই টিকট যদি আপোনালোকক লাগে এইকেইটা যি নাম্বাৰ আছে টিকেটটোত এই নাম্বাৰকেইটাত যোগাযোগ কৰিলে পাই যাব হ'ব হয় হয় সভাপতি সভাপতি পাব আৰু খেলাখন কেতিয়া হ'ব আপোনালোকৰ 25/2024 আগষ্টৰ 25 তাৰিখেতো মই লাডাখত থাকিম আৰু লাডাখত থাকোঁতে ইয়াত মানে হৈ যাব আৰু টিকেটটো সেই খেলাখন মেইনলি শংকৰ সংঘই শংকৰ সংঘই পাতিছে শংকৰ সংঘৰ জন্ম হৈছিলে 1930 চনৰ এই জন্মস্থানৰ পৰাই ইয়াৰ পৰাই মানে বহুত শংকৰ সংঘৰ কাৰ্যালয় আছে কিন্তু এইটো মেইন মানে যিহেতু ইয়াৰ পৰাই মানে জন্ম হৈছিলে আৰু হোৱা নীলোৎপল ভাই চক্ৰপাণী দাস তাৰপিছত এইফালে ভাস্কৰ দাস এইফালে পাখি হাতটো লোকেলে ইয়াৰে এইফালে চব ইউটিউবাৰে ইউটিউবাৰ আজি তোমাৰ হাত কেনেকে ভাঙিল টেবুলৰ পৰা পৰিলা টেবুলখন ভাঙি দিবা টেবুলখনক মাৰিবা তো ভাল লাগিল শংকৰ সংঘৰ লটাৰী চালুক আৰু যদি আপোনালোকক টিকেট লাগে ৰেজিষ্ট্ৰেশ্যনত নাম্বাৰ আছে বা টিকেটত নাম্বাৰ আছে তাত যোগাযোগ কৰিলে পাই যাব আৰু এতিয়া গৈ আছো খতৰনাক অফ ৰোডিং চাহ বাগানৰ মাজে মাজে নগাঁও বামুনি বুলি এটা জেগা আছে মানে নগাঁৱত মিনি লাডাখ বুলি কোৱা হয় লোকেল লাডাখ মানে জেগাটো এনেকুৱা ন সেইদিনা থাৰে ফচি গৈছে আমি গৈছিলোঁ মানে তো আজি জিমনিৰ পাৱাৰ দেখা যাব কেনেকুৱা হয় ব্ৰহ্মপুৰ গাঁৱৰ মাজেদি গৈ আছো ব্ৰহ্মপুৰ এখন ঐতিহাসিক জেগা মানে আচ্ছা আচ্ছা এইবিলাক চব ধৰক অসমীয়া মানুহ আৰু এইবিলাক চব অসমীয়া মানুহ হয় হয় অসমীয়া মানে একদম যিটো ৰিয়েল শংকৰদেৱৰ সময়ৰ মানুহ আৰু এয়া আমি পালো চাহ বাগান এনেকুৱা লাগিছে অলপ অলপ ডিব্ৰুগড় চিব্ৰুগড় আহিছো কিন্তু ন ডিব্ৰুগড় দিছ ইজ নগাঁও আমাৰ ফালে চলি বহুত চলি চাহ বাগান দেখা নাই তাকে দেখাব লৈ লাগিব
মানে পুরা একদম আপার আসামর ভাইব সেটা দিছে মানে এই মিডিল আসাম নগাঁওতো নগাঁওতো যে ইমান ধুনিয়া চাহ বাগান আছে মই গমেই পোৱা নাছিলোঁ এই চাহ বাগানখন ক্রস করিয়ে এটা পাহৰুৱা এরিয়া পাম আৰু তাতে অফরোডিং কৰিব আহে মানে মিনি লাদাখ মানে আনকি গুগল মেপতো লোকেল লাদাখ মারিলে আহি যায় ঠাইখিনি এই আছে লোকেল লাদাখ তো পাই গেলো আমি অফরোড এইফালে সোমাই দিব লাগবো এইফালে লগাই দিলো ফোর হুইল বহুত দিনের মূরত জিমনিত এটা চলো পাওয়ার এনেকৈ জঙ্গলের মাঝে মাঝে কিছু দূর যাব লাগিব তারপর পাম মেইন পাহাড়ুয়া এরিয়াটো তো আজি ড্রোন চোন আনা নাই সেইকাৰণে ভাল লাগা নাই এটা পয়েন্ট আহি পালো ইয়াৰ পৰা যাত্রা পারিছনে গাড়ি চলাব ভালকে একদম মজা ভাই মজা পারিছা ই রিক্সা আছে বেলে লাগে ই রিক্সা ইফাল দি আনা বেলে গাছে রে আমি অটোট কৰি আছে না তো যিমান আশা করেছিল সিমান ইয়াত নাই মানে অফরোডটো অলপ আগত যাব লাগিব কিন্তু আমার লগত বর্তমান বেশি টাইমও নাই থেই এক অফরোড অফরোড নাই তাতে ই রিস্কাই ইসি ভালদি আর দুই একদিন ফেল মিশন হয়ে যায় বাকি বাদ কিন্তু এই যেটু ঘর মই ভাল ডিটেলস চালু প্রতিটো বস্তু ডিটেলস দিছে রে এই খিড়িকিখন এই দরজাখন চক ভিতরত এইখন দরজা চক মই বহি থাকাটো চক এইফালে পেইন্টিং আছে তারপর টেবুল চেয়ার ফুলদানি এই সরু ফুলদানির পরা ইয়াত চকির পরা প্রতিটো বস্তু ডিটেলস আনকি দরজাখন খুলিব পারি দেখিছে মই দেখি লিছো গেটখন খুলিব পারিছ না গেটখন খুলিব পারি আনকি গাড়ি এটা মই ডিটেলস চোয়া নাছিল কিন্তু আলটিমেট বনাইছে দে ঘরটো মানে কোনোবা প্রফেশনাল সেই মানুষে থ্রি ডি ডিজাইনার মানুষে বনবা যেন লাগিছে মজা লাগিছে তো পুনৰ একবাৰ থ্যাংক ইউ আপোনালোকে ঘৰত ট্ৰাই কৰক কিমান আৰু ৰিল চিল চাই থাকে আৰু শংকৰ সংঘৰ উন্নয়নৰ কাৰণে আপোনালোকে যিটো লটাৰী খেলখন পাতিছে লটাৰী টিকেট কাটক ডিচিশ্যনত নাম্বাৰ আছে 100 টকাকৈ লটাৰী টিকেটৰ দাম মানে আৰু সেই নাম্বাৰকেইটাত যোগাযোগ কৰি তো এইকেইদিন মই ভিডিঅ' বনোৱা নাছিলোঁ ডিম্পুজ ব্লগ চেনেলটোত কাৰণ হেভি ৰাইড এটা আহি আছে গম পাইছে লাডাখৰ কাৰণে বহুত কিবা কিবি প্ৰিপাৰেশ্যন কৰি আছোঁ কাপোৰ কিনাৰ পৰা তাৰপিছত বাইকখনৰ কিবা কিবি বাকচ লগোৱাৰ পৰা কিবা কৰাৰ পৰা তো সেই ৰাইড যেতিয়া আৰম্ভ হ'ব পূৰা পাই থাকিব হলেও এনেকুৱা ভিডিঅ' দুই এটা মাজে মাজে এনেকৈ পাই থাকিব ৰাইড যেতিয়ালৈকে আৰম্ভ নহয় 8 তাৰিখৰ পৰা ৰাইড আৰম্ভ হ'ব আৰু ডিম্পু বৰুৱাটো দিয়ে আছোঁ ভিডিঅ'